বন্ধুসকল, ভগৱানৰ সহায় আৰু মানুহৰ ভাগ্য এই দুয়োটাই যদি একেলগে মিলে, তেন্তে সেই ব্যক্তি উচ্চ শিখৰলৈ যাবলৈ অলপো সময় নালাগে। কিন্তু এজন ব্যক্তি যেতিয়া সফল হয়, তাৰ আগমুহূৰ্তত ভগৱানে এই তিনিটা সংকেত প্ৰদান কৰে। পুৰাণ অনুযায়ী যি ব্যক্তিৰ জীৱনলৈ ভাল দিন আহে, সেই ব্যক্তিক ভগৱানে এই সংকেত অৱশ্যেই প্ৰদান কৰে। গতিকে জানো আহক সেই সংকেতকেইটানো কি কি। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে, যি ব্যক্তিৰ টোপনি বাৰে বাৰে ৰাতি 3 বজাৰ পাছত ভাঙে, তেন্তে ইয়াক সৰু কথা বুলি ভাবিব নোৱাৰি। এই সংকেতক বহুতো শুভ হিচাপে মনা হয়, কাৰণ ৰাতি 3 বজাৰ পাছত দেৱ দেৱীসকলৰ শক্তি জাগ্ৰত হয়, যিয়ে আপোনাক বহু কিছু বুজাব খুজিছে। যদিহে আপুনি এইদৰে বাৰে বাৰে ৰাতি 3 বজাৰ পাছত সাৰ পায়, তেন্তে জানিব লাগিব যে ই আপোনাৰ সফলতা লাভ কৰাৰ সংকেত। ৰাতি 3 বজাৰ পাছত দেৱ দেৱীসকলৰ পৰা খোজা বৰদান কেতিয়াও অথলে নাযায়, সেই প্ৰাৰ্থনা ভগৱানে অৱশ্যেই শুনে। 2 নম্বৰতে হৈছে, যদিহে আপুনি সপোনত ওখ ওখ পৰ্বত আৰু তাৰ পৰা বৈ অহা ঝৰ্ণা দেখে, আৰু সেই পানী যদি আপুনি নিজৰ হাতে চুৱে বা লৈ খায়, তেন্তে আপোনাৰ সফলতা আগত নিশ্চিত। 3 নম্বৰতে হৈছে, শাস্ত্ৰৰ অনুসাৰে সপোনত দেৱ দেৱী দেখা মানে ইয়াক অতি শুভ হিচাপে মনা হয়। লগতে সপোনত যদি দেৱ দেৱী দেখে, ই দেখোতাৰজনৰ বাবে অতি লাভদায়ক হয়। সপোনত দেৱ দেৱী দেখা মানে ই এজন পবিত্ৰ ব্যক্তি হোৱাৰ সংকেত প্ৰদান কৰে, আৰু এনে ব্যক্তিয়ে খুব সোনকালেই সফলতা লাভ কৰে। কিন্তু এনেবোৰ সপোন কেতিয়াও কাৰোৰে লগত শ্বেয়াৰ কৰিব নালাগে। বন্ধুসকল, যদিহে ভিডিঅ'টি ভাল পালে, তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিব, ওম নমো ভগৱতে বাসুদেৱায় নমঃ।